Hello everyone, welcome to my HEOJY channel. আপোনালোক নিশ্চয় ভালে কুফলে আছে নহয় নে? ভালেৰে থাকক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছো। আজি মোৰ ভিডিঅ' এটা দেখুৱাবলৈ লৈছো আপোনালোকক। কিনো দেখুৱাম বলকচোন চাওঁ, বাৰীলৈ যাওঁ, কি দেখুৱাব পাৰোঁ। আজি মই এজোপা আপোনালোকক ঔষধি গছ দেখুৱাবলৈ লৈছো। এই গছজোপা চিনি পাইছেনে? এই গছজোপাক আমি শুকলতি গছ বুলি কওঁ। ইয়াৰ ইয়াৰ ফুলো ফুলে, দেখিছেনে? ফুলবোৰ দেখিবলৈ ধুনীয়া, বেঙুনীয়া নিচিনাকৈ ফুলে। আৰু ইয়াৰ মানে আগবিলাক ছিঙি পিনি খাব লাগে। সৰু সৰু কোমলীয়া আগবোৰ ছিঙিব লাগে। এতিয়া মই এয়া কোমলীয়া আগবোৰ ইয়াত ছিঙিবলৈ লৈছোঁ। আৰু এই আগবোৰ ছিঙি পিচিবও পাৰে, নহ'লে মিহি মিহিকৈ কাটিও ল'ব পাৰে। সেইটো আপোনালোকৰ ইচ্ছাৰ কথা, যেনেকৈ পাৰে তেনেকৈয়ে ল'ব পাৰে। আৰু এইবোৰ মানে আপুনি আলুগুটি লগত ভাজি খাব পাৰে, আলুৰ লগত, আৰু পাতত দিও খাব পাৰে। সেইটো আপোনালোকৰ ইচ্ছাৰ কথা। আৰু বৰ বনায়ো খাব পাৰে। আজি মই বৰ বনাই খাম, তাকে আপোনালোকক দেখুৱাবলৈ লৈছোঁ অকণমানকৈ। আৰু এই গছজোপা বহুত ঔষধি গুণ আছে। গছজোপা অৱশ্যে তিতা। মই এয়া জলকীয়া, আটা, পিঁয়াজ এয়া লৈ লৈছোঁ। তাকৰকৈ বনাম, সেইকাৰণে অকল অলপ তাকৰ তাকৰকৈ লৈছোঁ। এতিয়া এয়া মই পিচি ল'ম, লৈ পিনি আপোনালোকক দেখাই আছোঁ। এই গছজোপা অৱশ্যে তিতা। চবৰে সকলোবোৰ তিতাৰে এটা বেলেগ বেলেগ টেষ্ট থাকে, নহয়নে বাৰু? আৰু এইজোপা তিতাও অলপ বেলেগ। আৰু মই কেনেকৈ বনাওঁ এয়া চাই যাওকচোন আপোনালোকে। নিমখ দিছোঁ, এই সৰু ল'ৰা ছোৱালীৰ কাৰণেও ভাল। সৰু ল'ৰা ছোৱালীক যদি খোৱাব পাৰে, মানে পেটত থকা পেলু কৃমি সকলোবোৰ মৰি যায়। আৰু ডাঙৰেও খাব পাৰে, ডাঙৰৰ কাৰণেও এইবোৰ ভাল। ডাঙৰো পেলু চেলু থাকিলে মৰি যায়। আৰু এই গা ফুলা, কিছুমান গা ফুলা অসুখ থাকে যে, সেইবিলাক মানে কমি যায় গা ফুলা অসুখ, সেই অসুখটো। সেইকাৰণে আপোনালোকে যদি পাৰে এইটো খাই চাব। বিৰাট খালে মানে একো অপকাৰ নহয়, আপোনালোকৰ উপকাৰহে হ'ব। এতিয়া মই এইটো কেনেকৈ বনাইছোঁ আপোনালোকে চাই যাওকচোন। এইখিনি পিচি হৈ গ'ল। এতিয়া মই নিমখো লগতে দিয়ে দিলোঁ, জলকীয়া দিলোঁ, আদা দিলোঁ, পিঁয়াজ দিলোঁ, আপোনালোকক দেখাইছিলোঁৱে নহয়। আৰু এতিয়া এইখিনিতে অকণমান হেৰি হৈছিলে, আপোনালোকে চাই যাওকচোন। এয়া এতিয়া মই এনেকৈ এয়া বৰ বনালোঁ, এনেকৈ লুটিয়াই দিব লাগে। আৰু এনেকৈ খাবলৈ বৰ ভাল। তিতাটো অলপ কম হয়, আপোনালোকে বনাই খাই চাব, নিশ্চয় ভাল পাব। আৰু এয়া মোৰ হৈ গ'ল। এইটো মই মানে চাহৰ লগতো খাওঁ, অলপ অলপ মানে হেৰি লাগে, ভাতৰ লগতো খাওঁ, কেতিয়াবা চাহৰ লগতো খাওঁ। খাই বহুত টেষ্টি লাগে। আৰু ফ্ৰেণ্ডসকল, আজিলৈ মই সামৰণি মাৰিলোঁ, আজিলৈ আহোঁ।